নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ। মালিগাঁৱত বৃহস্পতিবাৰে উদ্ধাৰ হোৱা মৃতদেহটো সম্পৰ্কত উদ্ধাৰ হৈছে ন ন তথ্য। ইতিমধ্যে মৃতদেহটো ৰঘু গুপ্তাৰ বুলি চিনাক্ত কৰিছে পৰিয়ালৰ লোকে। বিগত তিনিদিন ধৰি এটা বস্তাত পৰি থকা মৃতদেহটো বৃহস্পতিবাৰেহে উদ্ধাৰ কৰা হয়। বৃহস্পতিবাৰে কামাখ্যা ষ্টেচনৰ সমীপতে উদ্ধাৰ হৈছিল ব্যৱসায়ী ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ। অতি নৃশংসভাৱে হত্যা কৰি ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ পেলাই দিছিল বস্তাত ভৰাই। হত্যা কৰা স্থানত শুকুৰবাৰে উদ্ধাৰ হৈছে এটা মোবাইল ফোন। হত্যাকাণ্ডস্থলীত উদ্ধাৰ হোৱা মোবাইল ফোনটোৰ পাছফালে কভাৰত আছে এগৰাকী যুৱতী আৰু এগৰাকী মহিলাৰ ফটো, য'ত ৰঘুবেন্দ্ৰ গুপ্তাও আছে। কিন্তু আৰক্ষীয়ে মহিলাগৰাকী আৰু যুৱতীগৰাকীক সেই সম্পৰ্কত সোধা পোছা কৰোঁতে ৰঘুবেন্দ্ৰ গুপ্তাক চিনি নাপাওঁ বুলি প্ৰকাশ কৰিছে মহিলা যুৱতীয়ে। লক্ষণীয় কথাটো হৈছে যিখিনি স্থানত ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ উদ্ধাৰ হৈছিল সেইখিনিতে মহিলাগৰাকী আৰু যুৱতীগৰাকীৰো ঘৰ। সেয়েহে দুয়োগৰাকীৰ ভাষ্য সন্দেহজনক বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। হত্যাকাৰী অতি চতুৰ হোৱাৰ লগতে তদন্তকাৰী আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ মহিলা আৰু যুৱতীগৰাকীৰ ফটো থৈ দিছিল নেকি মোবাইলৰ কভাৰত, সেয়াও সন্দেহৰ আৱৰ্ত। মালিগাঁও আৰক্ষীয়ে ঘটনা পুংখানুপুংখভাৱে তদন্ত চলাই আছে যদিও এতিয়ালৈকে হত্যাকাণ্ডৰ উদ্দেশ্য এতিয়াও ঠাৱৰ কৰিব পৰা নাই। আচৰিত কথা যে দুটা CCTVত বন্দী হৈছিল ৰঘুবেন্দ্ৰ গুপ্তা ষ্টেচনলৈ অহাৰ দৃশ্য, কিন্তু যিটো CCTVত ৰঘুবেন্দ্ৰ গুপ্তা ওলাই যোৱাৰ দৃশ্য বন্দী হৈছিল সেই CCTV কেমেৰাৰ দৃশ্য নাইকিয়া কৰি পেলোৱা হৈছে। শেহতীয়াকৈ আৰক্ষীয়ে উদ্ধাৰ হোৱা মোবাইল ফোনটো ৰঘুবেন্দ্ৰ গুপ্তাৰ নহয় বুলি নিশ্চিত হৈছে। আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ হত্যাকাৰীয়ে কৌশলেৰে বেলেগ মোবাইল পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ তদন্তৰ বুজ লৈছে জালুকবাৰী পশ্চিম জিলাৰ DCP পদ্মনাভ বৰুৱা, অতিৰিক্ত আৰক্ষী আয়ুক্ত আৰু সহকাৰী আৰক্ষী আয়ুক্তই। ঘটনাস্থলীৰ পৰা ফৰেঞ্চিকৰ এটা দলে সংগ্ৰহ কৰিছে নমুনা। গোৱালপাৰাত সংঘটিত হৈছে মৰ্মান্তিক একেটা ঘটনা। একেটা পৰিয়ালৰ চাৰিজন ব্যক্তিৰ মৃত্যু হৈছে নাও দুৰ্ঘটনাত। অঞ্জনা সৰকাৰ নামৰ এগৰাকী মহিলাৰ মৃত্যু হৈছিল। মৃতদেহ সৎকাৰ কৰি নাৱেৰে উভতি অহা অৱস্থাতে নাও দুৰ্ঘটনাগ্ৰস্ত হৈ পাঁচজনৰ মৃত্যু হৈছে। নাও দুৰ্ঘটনাত উদয় সৰকাৰৰ লগতে মৃত্যু হৈছে ভাতৃ গৌৰাংগ মালাকাৰ, ভাগিনীয়েক জিৎ কৰ্মকাৰ, মঞ্জিত সাহা আৰু আন এজন আত্মীয় সুজন মালাকাৰৰ। শিৱনতুলাৰ ৰাজহুৱা শ্মশানঘাটত মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়তে সংঘটিত হৈছে দুৰ্ঘটনাটো। বৃহস্পতিবাৰে নিশাৰে পৰা SDRFএ উদয় সৰকাৰৰ সন্ধানত অভিযান চলাই আছিল। উল্লেখ্য যে টুলুঙা নাওখনত মুঠ 26 যাত্ৰী আছিল। সলিল সমাধি ঘটা 5 মৃতদেহ উদ্ধাৰ কৰিছে SDRFএ। পত্নীৰ প্ৰাক্তন প্ৰেমিকক ঘৰলৈ মাতি আনি তালিবানী শাস্তি দিছে স্বামী। গহপুৰত সংঘটিত হৈছে এই নিৰ্লজ্জ ঘটনা। গহপুৰ গোপালপুৰ টিঙালিবৰীত ৰিজুল ওৰাং নামৰ এজন যুৱকক ঘৰলৈ মাতি আনি অমানসিক প্ৰহাৰ কৰে তিনিজন লোকে। কথা পতাৰ চলেৰে পত্নীৰ প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক মাতি আনিছিল গায়ত্ৰী শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী মুন বৰাই। আৰু তাৰ পাছত শহুৰ আৰু পত্নীৰ ককায়েকৰ সৈতে লগ হৈ তালিবানী কায়দাৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলায় ৰিজুল ওৰাং নামৰ যুৱকজনক। লখিমপুৰৰ মুন বৰা নামৰ লোকজনে গহপুৰৰ গোপালপুৰ টিঙালিবৰীৰ গায়ত্ৰী শইকীয়া নামৰ যুৱতীগৰাকীৰ সৈতে বিবাহ কৰাইছিল 2014 আৰু বিবাহৰ পূৰ্বে ৰিজুল ওৰাঙৰ সৈতে দুবছৰ প্ৰেমৰ সম্পৰ্ক আছিল গায়ত্ৰী শইকীয়াৰ। কিন্তু বিবাহৰ পাছতে সম্পৰ্ক শেষ হৈছে যদিও স্বামী মুন বৰাই শহুৰেকৰ ঘৰলৈ মাতি আনি যুৱকজনৰ হাত ভৰি বান্ধি অমানসিক অত্যাচাৰ চলায়। 7 জুলাইত প্ৰাক্তন প্ৰেমিক ৰিজুল ওৰাঙক ফোন কৰি কৌশলেৰে মাতি আনিছিল। ৰিজুল ওৰাঙক দেহৰ বিভিন্ন স্থানত ব্লেডেৰে আক্ৰমণ কৰাৰ লগতে গুপ্তাংগটো আঘাত কৰে। ইতিমধ্যে গায়ত্ৰী শইকীয়া স্বামী মুন আৰু ককায়েক আদিত্য শইকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে। কিন্তু এতিয়াও মুন বৰাৰ শহুৰেক তথা গায়ত্ৰীৰ পিতৃক গ্ৰেপ্তাৰ কৰা নাই আৰক্ষীয়ে। তিনিওজনে মিলি ৰিজুল ওৰাঙক আক্ৰমণ কৰিছিল। গায়ত্ৰী শইকীয়াৰ পিতৃকো গ্ৰেপ্তাৰৰ দাবী তুলিছে গহপুৰৰ বিভিন্ন দল সংগঠনে। মহানগৰৰ মদঘৰীয়া বড়ো চকত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে। পথৰ দাঁতিত পৰি থকা অৱস্থাতে উদ্ধাৰ হৈছে মৃতদেহটো। এই মৃতদেহটো মদঘৰীয়াৰ জোনাকী নগৰৰ বাসিন্দা ৰিংকু মালিৰ বুলি জানিব পৰা গৈছে। যুৱকজনক বন্ধুৱে হত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালে। নলবাৰী চহৰৰ সমীপৱৰ্তী কাজিপাৰা লক্ষীপুৰ চুবুৰীত চুৰিকাণ্ড। নৱদত্ত নামৰ লোকজনৰ ঘৰত বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে চুৰিকাণ্ড। ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে লুটি নিলে সোণৰ আ অলংকাৰ আৰু নগদ ধন, কাঁহৰ কাঁহী বাতিকে ধৰি বিভিন্ন ধৰণৰ সামগ্ৰী। জবকাৰ ৰেং বেঙত 20 টকাৰ বাৰ্মিজ চুপাৰী ভৰ্তি এখন ট্ৰাক জব্দ কৰা হৈছে। যমুনামুখ আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাক ভৰ্তি বাৰ্মিজ চুপাৰীখিনি। হুজাইৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাতে জব্দ কৰা হয় ট্ৰাকখন। জব্দকৃত ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক। অসম বংগ সীমান্তৰ শ্ৰীৰামপুৰত গোসাঁইগাঁও আৰক্ষীৰ অভিযান। বৃহস্পতিবাৰে নিশা চলা এই অভিযানত এখন ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা 313 কেজি গাঁজা জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ পৰা বিহাৰ অভিমুখে গৈ আছিল ট্ৰাকখন। এই ঘটনাত ট্ৰাকৰ চালক গণেশ মুছাহাৰীক কৰিছে গ্ৰেপ্তাৰ। ড্ৰাগছৰ ভয়াৱহ কবলত জোনাই আছাম যুৱক। মুক্ত মনে ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত যুৱককেইজনক আটক কৰা হয়। জোনাই মুকক চেলঙক ৰেলৱে ষ্টেচনত মুক্তভাৱে ড্ৰাগছ সেৱন কৰি আছিল দুজন যুৱকে। নিউজ18ৰ গোপন কেমেৰাত বন্দী হৈছে সেই শিহৰণকাৰী দৃশ্য।
পাছত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জোনাই আঞ্চলিক সমিতিৰ সদস্যসকলে মুকক্সেলেক ৰেলৱে ষ্টেচনত ড্ৰাগছ সেৱনত ব্যস্ত দুজন যুৱকক ধৰি জোনাই আৰক্ষী থানাত গতাই দিয়ে। অৱশ্যে আৰু দুজন ঘটনাস্থলীৰ পৰা পলাই যাবলৈ সক্ষম হয়। জাগ্ৰদত স্থাপন হবলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত যুৱতী সৰবৰাহ। ইতিমধ্যে বহিৰাজ্যলৈ প্ৰেৰণ হৈছে সহস্ৰাধিক যুৱতী। এই সমগ্ৰ ঘটনাৰ আঁৰত জ্যোতিষ হাজৰিকা, অমলাজিৎ দাস, ৰঞ্জন কুমাৰ লহকৰ আৰু ধনমণি কলিতাৰ নাম জড়িত থকাৰ অভিযোগ। মহানগৰীৰ ৰিহাবাৰীত থকা আই চি আই চি আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৰ জৰিয়তে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা বহু প্ৰলোভন দি চেন্নাই আৰু বেংগালুৰুলৈ প্ৰেৰণ কৰিছে বহু যুৱতী। জাগ্ৰদত স্থাপন হবলগীয়া টাটাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ লগতে প্ৰশিক্ষণৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে যুৱতীসকলক। চি আই আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৱে সকলো সা সুবিধা প্ৰদানৰ আশ্বাসেৰে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে যুৱতীসকলক, কিন্তু এতিয়া যুৱতীসকলে সন্মুখীন হৈছে বিভিন্ন সমস্যাৰ। নিৰাপত্তাহীনতাত ভুগিছে অসমৰ পৰা যোৱা যুৱতীসকলে। এই সন্দৰ্ভত জাগীৰোড নাগৰিক সমিতি আৰু অভিভাৱকসকলে জাগীৰোড আৰক্ষী থানাত ৰুজু কৰিছে এক গোচৰ। ইতিমধ্যে গুৰগাঁৱত মুখ্য কাৰ্যালয় থকা বুলি দাবী কৰা চি আই আই এম চি চি নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্ন প্ৰলোভনেৰে নিয়া যুৱতীসকলক অতি শীঘ্ৰে ঘূৰাই অনাৰ দাবী জনাইছে অভিভাৱকসকলে। লগতে এনে প্ৰবঞ্চকৰ চলাহী কথাত ভুল নাযাবলৈ সকলোকে আহ্বান জনাইছে জাগীৰোড নাগৰিক সমিতিয়ে। উকাজানত হেৰইনসহ আৰক্ষী জালত দুই সৰবৰাহকাৰী। বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত 39 নং ৰাষ্ট্ৰীয় ঘাইপথত খাকৰাজানস্থিত আৰক্ষীৰ তালাচী অভিযানত এখন বাহনৰ পৰা জব্দ হৈছে 351 গ্ৰাম হেৰইন। জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য 1 কোটি টকা। নগাঁৱৰ তেলিয়া পহুকটাত মৰেল পুলিচিঙৰ ঘটনা সংঘটিত হৈছে। এখন গেলামালৰ দোকানত চুৰি কৰা অপৰাধত প্লাৱন বৰা নামৰ যুৱকজনক ধৰি বান্ধি প্ৰহাৰ কৰিলে একাংশ লোকে। চি চি টিভিত বন্দী হৈছিল প্লাৱন বৰা নামৰ যুৱকজনে চুৰি কৰাৰ সেই দৃশ্য। এই ঘটনাত গুৰুতৰভাৱে আহত প্লাৱন বৰা নামৰ যুৱকজনক প্ৰহাৰ কৰাৰ পিছতে আৰক্ষী গতাই দিছে আৰু নিজে আইন হাতত তুলি লোৱা তেলিয়া পহুকটা বৰচুকৰ উদণ্ড লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে এতিয়ালৈকে ব্যৱস্থা লোৱা নাই বুলিও অভিযোগ উত্থাপন হৈছে। শিৱসাগৰৰ দিচাং নদীৰ জলস্তৰ হ্ৰাস পাইছে যদিও বৰ্তমানো ডুব গৈ আছে শ শ পৰিয়ালৰ ঘৰ বাৰী, খেতিপথাৰ। বিশেষকৈ বৃহত্তৰ মাজুমেলিয়াৰ গাঁৱত অঞ্চলত বিভিন্ন 15 দিনে ধৰি বানত প্লাৱিত হৈ আছে বিভিন্ন ধৰণৰ খেতি। বঙাইগাঁও জিলাৰ যোগীঘোপাত এজাক বৰষুণতে খহিল নৱনিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথ। তুলুমিয়াৰ পৰা যোগীঘোপালৈ নতুনকৈ নিৰ্মাণ কৰা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো ঠায়ে ঠায়ে এতিয়া মেলিছে ফাট আৰু যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰো কৰা হৈছে আশংকা। ধেমাজিত কিছু হ্ৰাস পাইছে বান পৰিস্থিতি। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰ পানী। বৃহস্পতিবাৰে নিশাৰে পৰা অহা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা পানীৰ স্তৰ কিছু হ্ৰাস পাইছে। বানত বিধ্বস্ত চাবুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত দধিয়াৰ, কুলিবৰ, কামেং, পমুৱা, চাৰিখুটি গাঁও আৰু এতিয়াও ঘৰসমূহৰ ভিতৰত এবুকু পৰ্যন্ত পানী। একমাত্ৰ টুলুঙা নাৱেৰে যাতায়াতৰ আৰথি হৈছে এতিয়া বানাক্ৰান্তসকল। ইফালে কুলিবৰ গাঁৱৰ বানাক্ৰান্তসকলে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত তিৰপালৰ তলতে কটাইছে জীৱন। ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ অন্তৰ্গত খোৱাঙত আজিও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। এতিয়াও বহুকেইখন গাঁও পানীৰ তলত। খোৱাঙৰ ৰঙালাও বজাৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে তিৰপালত তৰি আশ্ৰয় লৈছে এতিয়া অৰ্ধশতাধিক পৰিয়ালে। এতিয়াও অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি। কলঙৰ নৈ, উপনৈ, মিছা আৰু দিজুনৈ বাহনী পানীয়ে কলিয়াবৰৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ, যাৰ ফলত কলঙৰ বানত প্লাৱিত হৈছে পশ্চিম কলিয়াবৰৰ 9 নং অঞ্চল। কলিয়াবৰ মিছামুখ, ৰধলা, খালুৱেটি, গড়গুৰি, শিৱস্থান আদি অঞ্চলত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। হাজাৰ হাজাৰ বিঘা কৃষিভূমি কলঙৰ বাহনী পানীত প্লাৱিত হৈছে। বিঘাই বিঘাই কল খেতি, শাক পাচলি, মৰাপাত আদি খেতি সকলো এতিয়া কলঙৰ পানীৰ বানত। তেজপুৰৰ ভোমোৰাগুৰিত ভয়ংকৰ দুৰ্ঘটনা। ৰৈ থকা এখন বলেৰ' পিকআপ বাহনত আন এখন বলেৰ' পিকআপ বাহনৰ খুন্দা। দ্ৰুত বেগত আহি থকা বাহনখনক খুন্দিয়াই দুয়োখন বাহন সোমাই পৰে পথৰ দ খাৱৈত। দুৰ্ঘটনাত দুজন লোক গুৰুতৰভাৱে আহত হৈছে। তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ঢেকিয়াজুলি শিঙৰি সংযোগী পথত ভয়ংকৰ দুৰ্ঘটনা। বৃহস্পতিবাৰে নিশা এখন তীব্ৰবেগী বলেৰ' পিকআপ বাহনে মহতিয়ালে 5টা পশুধন। এই ঘটনাত থিতাতে মৃত্যু হৈছে পশুধনকেইটাৰ। পাছত ঘটনাস্থলীত যান বাহন আৰক্ষী উপস্থিত হৈ জব্দ কৰে বলেৰ' পিকআপ বাহনখন। ডিব্ৰুগড়ৰ চাবুৱা লাহোৱাল সমষ্টিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰাৱস্থা। বৰষুণৰ পানী জমা হৈ মৰণ ফাণ্ডত পৰিণত হৈছে পথটো। ৰাষ্ট্ৰীয় ঘাইপথটোত পুখুৰী সদৃশ গাঁত সৃষ্টি হোৱাৰ বাবে সঘনাই সংঘটিত হ'বলৈ ধৰিছে দুৰ্ঘটনা। পথটোৰ মেৰামতিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ভূমিকা পালন কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী বিভাগে। ডিমৰিয়াৰ চকুৰি পাৰত বন্যহস্তী উপদ্ৰৱ। বৃহস্পতিবাৰে নিশা পাহাৰৰ বন্যহস্তী জাকৰ পৰা ফালি অহা এটা বন্যহস্তীয়ে উপদ্ৰৱ চলা অঞ্চলটোত অঞ্চলটোৰ ৰাজেন ৰংপি নামৰ লোকজনৰ গৃহত বন্যহস্তীটোৱে চলাই সন্ত্ৰাস। হাতীৰ আক্ৰমণৰ পৰা কথক বিপ্ৰাণ ৰক্ষা পৰে পৰিয়ালটো। পাছত ডিমৰিয়াৰ চকুৰি পাৰৰ স্থানীয় ৰাইজে জুই জ্বলাই ফটকা ফুটাই বন্যহস্তীটো বনাঞ্চললৈ খেদি পঠিয়ায়। উল্লেখ্য যে এই অঞ্চলটোত প্ৰায়ে বন্যহস্তীয়ে উপদ্ৰৱ চলাই আহিছে যদিও বন বিভাগক খবৰ দিয়াৰ পাছতো বন বিভাগে কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ।
বাক্সাৰ ভাৰত ভূটান সীমান্তত বন্যহস্তী উপদ্ৰৱ বনৰীয়া হাতীৰ জাকৰ উপদ্ৰৱত উজাগৰি নিশা কটাবলগীয়া হৈছে সীমান্ত ৰাইজে বিগত 10 দিন ধৰি হাতীৰ এটা বৃহৎ জাকে বাটাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত ভূটান খুটি অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাই আহিছে কামৰূপ প্ৰশাসনৰ নিৰাপত্তাৰ বাবে এতিয়া উত্তৰ গুৱাহাটীৰ যান জুৰি চলিছে অবাধ বিদখল ঐতিহাসিক ঘোঁৰাজান ফিলহাকু পুষ্পভদ্ৰা আৰু বিপিন জানত চলিছে বেদখল যান জুৰি নলাৰ ওপৰত বেদখলকাৰীয়ে সাজিছে ঘৰ যাৰ বাবে এতিয়া উত্তৰ গুৱাহাটীৰ পানী ওলাই যোৱা পথ ৰুদ্ধ হৈ পৰিছে কৃত্ৰিম বানত আৱদ্ধ হৈ আছে এতিয়া কেইবাখনো গাঁও কলাগুৰু থিয়েটাৰ আখৰাগৃহ মুকলি কৰা হৈছে বৃহস্পতিবাৰে থিয়েটাৰখনৰ আখৰাগৃহটো মুকলি কৰে নয়ন নিৰ্মাণ বৰুৱাই বাক্সা জিলাৰ আঠিয়াবাৰীত আখৰাগৃহ মুকলি কৰা অনুষ্ঠানত উপস্থিত থাকে প্ৰযোজক কৃষ্ণ ৰয় নেপালত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ মাটি খহি ত্ৰিফুলী নদীত বাগৰিছে দুখনকৈ যাত্ৰীবাহী বাছ ত্ৰিফুলী নদীত নিখোজ হৈছে বাছ দুখনৰ 63গৰাকী যাত্ৰী পুৱতি নিশা মদন অশ্ৰিত ঘাইপথৰ নাৰায়ণগড় মুগলিৰ পথত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা নিখোজ বাছ যাত্ৰীসকলক বিচাৰি চলি আছে উদ্ধাৰ অভিযান নেপালত হোৱা নেৰানেপেৰা বৰষুণৰ বাবে ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা আৰু নেৰানেপেৰাকৈ হোৱা বৰষুণৰ বাবে কাঠমাণ্ডুৰ পৰা বাতিল কৰা হৈছে কেইবাখনো বিমান শুক্ৰবাৰে বহুচৰ্চিত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ দিনৰ 3 বজাত মুম্বাইৰ এণ্টেলিয়াত অনুষ্ঠিত হ'ব বিবাহ অনুষ্ঠান ইফালে বলিউড হলিউডৰ নামী দামী অভিনেতাৰ পৰা সংগীত শিল্পী ৰাজনীতিক উদ্যোগপতিয়ে ভিৰ কৰিছে মায়ানগৰী মুম্বাই ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু ৰীতা আম্বানীৰ সৰু পুত্ৰ অনন্ত আম্বানীৰ বিয়া শুক্ৰবাৰে বিবাহ উপলক্ষে পুৱাই মুম্বাইত উপস্থিত হৈছে আন্তঃৰাষ্ট্ৰীয় পপ ছিংগাৰ তথা গ্ল'বেল ছেনচেচন কিম কাৰ্ডাশিয়ান তামোলপুৰত স্বাস্থ্য সেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰৰ পিছতো ৰাইজৰ সেৱাত মুকলি নহ'ল তামোলপুৰ জিলাৰ ডুঙাৰ গাঁৱত স্থাপন কৰা ডুঙাৰ গাঁও উপস্বাস্থ্য কেন্দ্ৰটো জুৰিয়াত আজমল ফাউণ্ডেশ্যনৰ নাম লৈ ভুৱা এনজিঅ' খুলি দৰিদ্ৰ মহিলাক প্ৰবঞ্চনা সাহায্য দিয়াৰ নামত 50গৰাকীকৈ দৰিদ্ৰ পৰিয়ালৰ মহিলাৰ পৰা লুটিলে 65,000 টকা এগৰাকী আশা কৰ্মীৰ বিৰুদ্ধে উঠিছে এই অভিযোগ মহানগৰীত অবাধ হাৰত ভংগ যান বাহন আইন একাংশ লোকে নামানে ট্ৰেফিক ছিগনেল যান বাহনৰ আৰক্ষীৰ নিৰ্লিপ্ততাত সুযোগ লৈছে একাংশ যান বাহনৰ গৰাকীয়ে দুৰ্ঘটনা অন্য বাহনলৈ ভূক্ষেপ নাই একাংশ লোকৰ এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল जलवायु परिवर्तन से भारत को बचाने के लिए एक बहुत बड़ी मुहिम शुरू की है नेटवर्क 18 ने प्रोजेक्ट वन ट्री एक एक पेड़ लगाएं और जलवायु परिवर्तन से अपने देश को बचाएं भविष्य की पीढ़ियों के लिए एक बेहतर कल देकर जाए आइए जैसे मोदी जी ने कहा था माई लाइफ प्रोजेक्ट के अंतर्गत हम खुद भी जागरूक हों और अन्य को भी जागरूक करें एक और मोदी जी ने मुहिम चलाई है एक पेड़ माँ के नाम वैसे ही नेटवर्क 18 ने भी प्रोजेक्ट वन ट्री चलाया जो सराहनीय है प्रशंसनीय है मैं बधाई देता हूँ नेटवर्क 18 को और आप सभी दर्शकों से आग्रह करता हूँ कि आइए एक एक पेड़ लगाएं और बेहतर कल बनाएं থাকিব আপোনাৰ প্ৰয়োজনীয় চাৰ্টিফিকেট মাৰ্কশ্বীট আপোনাক যেতিয়াই য'ত প্ৰয়োজন হ'ব তাতে নিৰ্ধাৰিত পঞ্জীয়ন নাম্বাৰ আৰু পাছৱৰ্ড দি উলিয়াই ল'ব পাৰিব আপোনাৰ প্ৰয়োজনীয় নথি বহুতেই এই বিষয়ে জ্ঞাত নহয় যদিও ডিজি লকাৰৰ এই সুবিধা লাভৰ কথা ক'লে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে কাগজৰ চাৰ্টিফিকেট দিয়াৰ দিন গ'ল মাৰ্কশ্বীট পৰ্টেলত আপলোড হ'ব মাৰ্কচ পৰ্টেলত আপলোড হ'ব মাৰ্কশ্বীট অট' জেনেৰেট হ'ব মাৰ্কশ্বীট অট'মেটিকেলি ডিজি লকাৰলৈ ট্ৰান্সফাৰ হ'ব ছাত্ৰ ছাত্ৰীয়ে পৃথিৱীৰ য'তেই নাথাকক কিয় তেওঁ ডিজি লকাৰৰ পৰা মাৰ্কশ্বীটখন পাছ চাৰ্টিফিকেটখন তেওঁ ডাউনলোড কৰি ল'ব তেওঁৰ নিজস্ব একাউণ্টৰ পৰা আৰু সি সঞ্চিত হৈ থাকিব সেইখন হেৰাই যোৱাৰ পানীত তিতাৰ কোনো সম্ভাৱনা নাথাকে ইতিমধ্যে এই ডিজি লকাৰৰ সুবিধা গ্ৰহণ কৰি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে নিৰ্দিষ্ট এপত আপলোড কৰিছে 2019 বৰ্ষৰ পৰা 2024 বৰ্ষৰ সকলো চাৰ্টিফিকেট একেদৰেই 2016ৰ পৰা 2024 বৰ্ষৰ সকলো নথি পত্ৰ অসমত শিক্ষা ব্যৱস্থাটোকে বৰ্তমান ডিজিটেলাইজ কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে
নামভৰ্তিৰ প্ৰক্ৰিয়াৰ পৰা আৰম্ভ কৰি সকলো কাম সম্পাদন কৰিছে এই পৰ্টেলৰ জৰিয়তে। কেমেৰাত প্ৰভাস চিকৰ সহযোগত হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মই ল'ৰা হ'ল বুলি মই ল'ৰাৰ কাক লৈ কিনে মই বহিছিলোঁ। আজি এই ল'ৰাটো মোক ভগৱানে কাঢ়ি লৈ গ'লে। মই এতিয়া কি চাকিৰে চিন্তা থাকিব। আখেজ পূৰণৰ বাবে যুৱকৰ ওপৰত চলিল গণ আক্ৰমণ। বাৰজনীয়া উদণ্ড যুৱকৰ দলৰ উপজ্য পৰি লাঠ ভুকু। হাস্পতালত মৃত্যু আঘাতপ্ৰাপ্ত যুৱকৰ। ডিব্ৰুগড়ৰ আলুবাৰীত ভয়ংকৰ ঘটনা। অন্য দিনাৰ দৰে পুৱা ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল তমল সোণাৰ, কিন্তু আঠবাজতে আলুবাৰী বাগিচাৰ মাজত বাৰজনীয়া এটা উদণ্ড যুৱকৰ দলে এটা ঘৰৰ ভিতৰত সোমোৱাই উপজ্য পৰি প্ৰহাৰ কৰে তমল সোণাৰক। যুৱকৰ দলৰ প্ৰহাৰত তমলৰ পেটৰ খাদ্যনলী পৰ্যন্ত ফাটি যায়। যুৱকৰ দলটোৰ নেতৃত্বত দীপজ্যোতি ৰাজবংশী নামৰ এজন যুৱক থকাৰ অভিযোগ। মাজুলীৰ ঐতিহাসিক শ্ৰী শ্ৰী বৰেলিঙী সত্ৰৰ সত্ৰাধিকাৰ ভৱানন্দ দেৱগোস্বামী মৃত্যু বৃহস্পতিবাৰে পুৱা সাত বজাত 85 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে সত্ৰীয়া সাধকগৰাকীয়ে। যোৰহাট আইন মহাবিদ্যালয় নিৰ্মাণত চূড়ান্ত অনিয়ম, উদ্বোধন নহওঁতেই চিৰাল ফাট দিছে এতিয়া নৱনিৰ্মিত যোৰহাট আইন মহাবিদ্যালয়ৰ গৃহত। 2021 চনৰ 15 ছেপ্টেম্বৰত কলিয়াপানীত মুখ্যমন্ত্ৰীয়ে স্থাপন কৰিছিল আধাৰশিলা। 10 দিন পাছতো বন্ধ হৈ আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা। গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ নিম্নগামী হ'ল যদিও আৰম্ভ হোৱা নাই ফেৰী চলাচল। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে 1 জুলাইৰ পৰা বন্ধ হৈছিল ফেৰী সেৱা। মহানগৰৰ অত্যাৱশ্যকীয় যাতায়াত ব্যৱস্থা বন্ধ হৈ পৰাত এতিয়া অসুবিধাৰ সন্মুখীন হৈছে গুৱাহাটীলৈ অহা যোৱা কৰা লোকসকল। মাত্ৰ 2খন বাছৰ সেৱাক লৈ অসন্তুষ্ট হৈছে ফেৰীত অহা যাত্ৰীসকল। শেষকৃত্যস্থলীতে কণমানিৰ জন্মদিন পালন কৰিলে পৰিয়ালে। বুধবাৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু খাপতিছিল কণমানি আইজৰীয়ে। শ্মশানতে কণমানিজনীৰ জন্মদিনৰ বাবে অৰ্ডাৰ দিয়া কেক কাটিলে পিতৃ মাতৃয়ে। 2 সন্তানৰ মাতৃৰে প্ৰেম কৰি যুৱকৰ বিলৈ। কামৰূপৰ দদৰাত যুৱকক আবদ্ধ কৰিলে মহিলাগৰাকীৰ স্বামীয়ে। ধৃত যুৱকজন চিপাজাৰৰ স্বামী মৰ্তাজা। আৰক্ষীয়ে যুৱকজনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। জুনাই আৰু চিলাপথাৰ সংযোগী 515 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে বাগৰিল পানী। অৰুণাচলৰ পৰা নামি অহা পানীৰ ঢলৰ বাবে উফন্দি উঠিছে নৈ উপনৈ। বানত বুৰ গৈছে চিলাপথাৰৰ বিভিন্ন অঞ্চল। ভয়ংকৰ কৃত্ৰিম বানৰ কবলত নলবাৰী চহৰৰ মূল বাট পথসমূহ একাঁটু পৰ্যন্ত পানী। কোটিটকীয়া আঁচনিৰে নলা নিৰ্মাণ কৰাৰ পাছতো কৃত্ৰিম বানত আকৌ এবাৰ ডুবিল নলবাৰী চহৰ। অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি। এতিয়াও আশ্ৰয় শিবিৰতে আছে বানাক্ৰান্ত ৰাইজ। কিছু উন্নত হৈছে কলিয়াবৰৰ পূব প্ৰান্তত বান পৰিস্থিতি। ৰূপৈহাটৰ লাওখোৱা ভোৰবন্ধাত শিৱসাগৰৰ বিধায়ক অখিল গগৈ। ভোৰবন্ধাৰ বান আৰু খহনীয়া পৰিস্থিতি বুজ ল'লে বিধায়কগৰাকীয়ে। প্ৰধানমন্ত্ৰীয়ে অসমৰ বান পৰিস্থিতি পৰিদৰ্শন নকৰাত ক্ষোভ অখিল গগৈ। ধুবুৰী বিলাচীপাৰাত বান সাহায্য বিতৰণৰ নামত দুৰ্নীতি। বিলাচীপাৰাৰ শকুনমাৰীত বান সাহায্য সামগ্ৰী মুকলি বজাৰ। সামাজিক মাধ্যমত ভাইৰেল হৈছে ঘটনাৰ ভিডিঅ'। এজন শিক্ষকৰ নেতৃত্বত বান সাহায্য বিক্ৰীৰ অভিযোগ। অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। বৰ্তমানেও জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ এলেকা। অসহায় বন্য জীৱকুলক উদ্যানৰ অন্তৰ্ভাগত দিনে নিশাই সুৰক্ষা প্ৰদানত ব্যস্ত হাজাৰৰো অধিক বনকৰ্মী। বানৰ কবলত ধেমাজিৰ লক্ষীপথাৰ অঞ্চলৰ প্ৰায় 10খন গাঁও। বালিচৰী নৈ বাঢ়নি পানীয়ে বুৰালে 2নং কৈবৰ্ত গাঁও, ৰবৰাজান কছাৰী গাঁৱকে ধৰি কেইবাখনো গাঁও। মানে জুৰুলা কৰা গহপুৰ মহকুমাত বিগত কেইবা মাহো ধৰি নাই কৃষি বিভাগৰ SDO। চৰকাৰে খালী পদত নিযুক্তি দিছিল এজন জ্যেষ্ঠ ADO, কিন্তু গহপুৰত দেখিবলৈ পোৱা নাই জ্যেষ্ঠ ADO সোণমণি শইকীয়াক। বালিজান নৈ বানৰ কবলত গহপুৰৰ ভোলাগুৰি। বানত বুৰিল প্ৰথমখন অসমীয়া বোলছবি জয়মতীৰ নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা। বালিজান নৈৰ ভঙা মাথাউৰিদি হুৰা হুৰা সোমাইছে এতিয়া পানী। নাহৰকটীয়াত বহিদিহিং নৈ কালৰূপ। বহিদিহিং নৈ গৰাখনীয়া যা কৈছে টিপাম অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি। সংকটৰ বৃহত্তৰ অঞ্চলৰ কৃষিজীৱী গাঁওবাসী। ব্ৰহ্মপুত্ৰৰ বানে তছতছ কৰা শোণিতপুৰ ঢেকিয়াজুলিৰ মৰা বেলফ্ৰিত অৱৰ্ণনীয় পৰিৱেশ। বান কমিছে যদিও এতিয়াও বান বিধ্বস্ত অঞ্চলসমূহত সম্পূৰ্ণৰূপে শুকোৱা নাই পানী, যাৰ বাবে এতিয়া
পানীর মাজতে জীবন নির্বাহ করবলিয়া হয়েছে বহু পরিয়ালে। কলিয়াবর মাথার সৈতে মৃতকর তিলনি পাতিলে অসহায় বানাক্রান্তয়। 8 জুলাইত বানত পরে মৃত্যু খাবত আছিল পরিয়ালটির এজন লোকে। কলিয়াবর হাতিমোড়া বাহনী পানীত বিগত 9 দিন ধরে বানত ডুব গৈ আছে জখলাবন্ধার কেরিপারি অঞ্চল। গহপুর দক্ষিণাঞ্চলের তলতলি অঞ্চলত এটিও বানর কবলত বিগত 11 দিনে বানত ডুব গৈ আছে দক্ষিণাঞ্চলের তলতলি অঞ্চল। প্রশাসনে বান পীড়িত এই অঞ্চলটিত এদিন খাদ্য সামগ্রীর যোগান ধরিয়ে সামৰিছে দায়িত্ব। ভূমিস্খলনের ভাবে বন্ধ সিকিমর 10 নং রাষ্ট্রীয় ঘাইপথ প্রশাসনে বন্ধ করে দিছে। আলগরা পথটো 14 জুলাইলৈ বন্ধ থাকিব দুইটা পথরে যাতায়াত। গ্যাংটংৰ পৰা তিস্তা বজাৰ দার্জিলিং হৈ শিলিগুড়িলৈ যোৱা পথটো যাতায়াতৰ বাবে মুকলি কৰা হৈছে। বিদেশ ভ্রমণ সামৰিলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে রাশিয়া আৰু অষ্ট্রিয়াৰ ভ্রমণ সামৰি নতুন দিল্লীত আহি উপস্থিত হৈছে। অষ্ট্রিয়াৰ পৰা দিল্লীৰ পালাম বিমানবন্দৰত অৱতৰণ কৰে প্রধানমন্ত্রীৰ বিশেষ বিমান। ত্রিপুরা ড্রাগস সহ গ্রেফতার হয়েছে বিজেপি নেতা। ধৃত লোকজন হয়েছে কুর্তি কদমতলা বিজেপি মণ্ডল সংখ্যালঘু মর্চার উপসভাপতি ইকবাল আহমেদ। উত্তর ত্রিপুরার পানীসাগর ইকবালের পর জব্দ করা হয়েছে 2000 নিচা জাতীয় টেবলেট। ত্রিপুরা 8 আগস্ট অনুষ্ঠিত হব পঞ্চায়েত নির্বাচন, 12 আগস্ট অনুষ্ঠিত হব ব্যালট গণনা। রাজ্যিক নির্বাচন আয়োগে ঘোষণা করেছে নির্বাচনী সূচী, 4 আগস্ট শেষ হব বর্তমানের পঞ্চায়েত সমূহের কার্যকাল। ত্রিপুরার ধর্মনগরের পশ্চিম চন্দ্রপুর ড্রাগস বিরোধী অভিযান, আসাম রাইফলস আর ধর্মনগর আরক্ষীর যৌথ অভিযানত জব্দ হয়েছে 22.5 গ্রাম হেরোইন। অভিযানের উমান পায় পলায়ন করেছে অভিযুক্ত। 3 দিনিয়া ভ্রমণসূচীরে ত্রিপুরাত কেন্দ্রীয় পেট্রোলিয়াম প্রাকৃতিক গ্যাস আর পর্যটন বিভাগের রাজ্যিক মন্ত্রী সুরেশ গোপী। নিরামহলার প্রাকৃতিক সৌন্দর্যত অভিভূত হয়ে পড়ে মন্ত্রীগী। বিজেপি ত্যাগ সন্দর্ভত প্রতিক্রিয়া অশোক শর্মার, শীঘ্রে বিজেপির পদত্যাগ করব। প্রাক্তন বিধায়কজনে বর্তমান প্লেন্টেশন এন্ড ক্রপস ডেভেলপমেন্টর কর্পোরেশনের অধ্যক্ষর দায়িত্বত আছে অশোক শর্মা। বিজেপির প্রতি একাংশ দলীয় নেতার অসন্তুষ্টি সন্দর্ভত প্রতিক্রিয়া মুখপাত্র জয়ন্ত কুমার দাসর, দলীয় নেতার ক্ষোভ আলোচনার মাধ্যমে সভাপতি সমাধান করার আহ্বান। অশোক শর্মা বেদন্ত শইকীয়ায় দলত্যাগ করলে ক্ষতি হব বলে মন্তব্য। চলিত মাহতে আরম্ভ হব কংগ্রেসের জোনাইপরা পুনায় যাত্রা কার্যসূচী, তার পিছত আরম্ভ হব শদিয়ার মন্দিয়া যাত্রা কার্যসূচী। ঢেকিয়াজুলির মন্দিয়ালে যাত্রা কার্যসূচী রূপায়ণ করব কংগ্রেসে। বহরমপুর সমষ্টিত কংগ্রেসের নতুন অঙ্ক, প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তর পুত্র শ্যামন্ত কাশ্যপর সঙ্গে চলিছে কংগ্রেসের আলোচনা, অন্য রাজনৈতিক দলত যোগদানের কথা নস্যাত। মুখ্যমন্ত্রীর বিরুদ্ধে সরব বিধায়ক অখিল গগৈ, বছরের 11টা মাহে বিজেপি সরকারে হিন্দু মুসলমানের রাজনীতি করে বলে কটাক্ষ করেছে অখিল গগৈ। কেবল এটা কথা পাতিলে অসমৰ বান সমস্যা সমাধান নহয় বলে মন্তব্য করেছে অখিল গগৈ। বানক লৈ বিরোধীর বিরুদ্ধে রাজনীতির অভিযোগ, সাংসদ কামাখ্যা প্রসাদ দাসার বানপানীর সময় রাজনীতি করার সময় নহয় বলে মন্তব্য করেছে বোকাঘাটত। এই মন্তব্য করে বিজেপি নেতাগৰাকীয়ে। অকপৰ পৰা পদত্যাগ বৰাকৰ জ্যেষ্ঠ নেতা আফতাবুদ্দিন লস্কৰ। অকপৰ সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। প্ৰতিষ্ঠা কালৰ পৰা অকপৰ সৈতে জড়িত আছিল প্ৰাক্তন জিলা পৰিষদৰ সদস্যজন। কংগ্ৰেছে ক্ৰয় কৰিছে নতুন গাড়ী। উপ নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ তৎপৰ হৈ পৰিছে কংগ্ৰেছ। জোনাই পৰা পুনায় যাত্ৰা কাৰ্যসূচীক লৈও তৎপৰতা। উপ নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে কংগ্ৰেছে। 15 জুলাইৰ পৰা 19 জুলাইলৈ গুৱাহাটীত হ'ব পেকৰ বৈঠক। বৈঠকত অংশ ল'ব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে। 26 নিৰ্বাচনক লৈও হ'ব আলোচনা। পাকিস্তানত চ্যাম্পিয়ন্স ট্রফি নেখেলে ভারতে। চ্যাম্পিয়ন্স ট্রফির ম্যাচক লৈ বি সি সি আইৰ ডাঙৰ সিদ্ধান্ত। 2025 চনত পাকিস্তানত অনুষ্ঠিত হব চ্যাম্পিয়ন্স ট্রফির ম্যাচ। খেলৰ স্থান সলনিক লৈ আই সি সিৰ বৈঠকত বহিব বি সি সি আই। দেওবাৰে কোপা আমেরিকা 2024ৰ ফাইনেল খেল। ফাইনেলত আর্জেন্টিনাৰ বিৰুদ্ধে ৰণত নামিব কলম্বিয়াৰ দল। আমেরিকাৰ ফ্লোরিডাৰ মিয়ামি গার্ডেনৰ হার্ড রক ষ্টেডিয়ামত অনুষ্ঠিত হব কোপা আমেরিকা 2024ৰ গ্ৰেণ্ড ফিনাল। ইউরোকাপৰ ফাইনেলত প্ৰৱেশ ইংলেণ্ডৰ। দেওবাৰে স্পেইনৰ বিৰুদ্ধে খেলিব ইংলেণ্ডে। ইংলেণ্ডে বিদেশৰ মাটিত প্ৰথমখন ফাইনেলত প্ৰৱেশ কৰিছে যদিও বাৰ্লিনত প্ৰতিযোগিতাখনৰ ফৰ্ম দল স্পেইনৰ বিৰুদ্ধে এক বৃহৎ পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব দলটো। বানৰ পাছত কৃষি কৰ্মত ব্যস্ত গোঁসাইগাঁও আৰু তামৰহাটৰ কৃষিজীৱী গয়া। খালি ধানৰ খেতিৰ বাবে এতিয়া পথাৰত নামিছে ৰোৱনি। দুগুণ উঠাইহেৰে পথাৰত কঠোৰ পৰিশ্ৰম কৰিছে কৃষিজীৱী ৰাইজে। খালি ধানৰ খেতিত ব্যস্ততা ৰহাৰ কৃষকৰ ৰহাৰ বামুৰিজান খলিহামাৰী কচুৱা আদিত জাকে জাকে পথাৰত নামিছে কৃষকসকল। 2022 চনত কলম কপিলি বানে তছনছ কৰিছিল বিঘাই বিঘাই কৃষিভূমি। বিটিয়ার প্রধান প্রমোদ বড়োর গৃহ সমষ্টির উন্নয়নের ফোপলা স্বরূপ বাহর হাকুরে তামুলপুরের গুয়াকচি রাইজর বিপদ সংকুল যাত্রা। ধমধমা নলবাড়ী সংযোগী জরাজীর্ণ বাহর দলগে বিপদ সংকুলভাবে যাত্রা করেছে কণ কণ ছাত্র ছাত্রী। বান বিধ্বস্ত এলাকার কৃষকর মরাণত কঠিয়া সিঁচিলে বিধায়ক চক্রধর গগৈ। ডিব্রুগড় জেলা কৃষি বিভাগের উদ্যোগত মরাণ কৃষি চক্র অন্তর্গত তরাজান গাঁৱৰ প্রায় 15 বিঘা ভূমিত রঞ্জিত চাহ পুয়ান নামের ধানের কঠিয়া সিঁচা হয়। কাইলৈ অনুষ্ঠিত হবলগা অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াক লৈ বিশ্বজুৰি চৰ্চা। দেশী বিদেশী নামী দামী তাৰকাৰে ভৰি পৰিছে অনন্ত ৰাধিকাৰ বিবাহস্থলী। হলিউডৰ তাৰকাৰ লগতে কেইবাগৰাকীও বিশ্ব নেতা আৰু উদ্যোগপতিয়ে বিয়ালৈ নিমন্ত্ৰণ দিছে।
দীপৰ বিলত মাছৰ পোনা মুকলি কৰা হৈছে। দীপৰ বিলৰ পাঁচপৰা সমবায় সমিতিৰ দীপৰ বিলত এৰি দিছে মাছৰ পোনা। দীপৰ বিলত মাছ ধৰিয়ে জীৱিকা নিৰ্বাহ কৰি আহিছে অঞ্চলটোৰ পাঁচখন গাঁৱৰ ৰাইজে। কাঠফুলা খেতিৰে স্বাৱলম্বী বাক্সা জিলাৰ সীমান্তৱৰ্তী বৰজাৰৰ যুৱক বছৰি 50 লাখ টকাৰ কাঠফুলা ৰপ্তানি কৰিবলৈ সক্ষম হৈছে হেমন্ত নাথে। 2012 চনৰ পৰা কাঠফুলা খেতি কৰি আহিছে হেমন্ত নাথে। তেজপুৰৰ ছায়েন্স একাডেমী শিক্ষাৰ্থী দলৰ উদ্ভাৱনী শক্তি চমক। দ্বাদশ শ্ৰেণীৰ গোটটোৱে সাজি উলিয়াইছে দৃষ্টিহীন মানুহৰ সহায়ক হোৱাকৈ এডাল বিশেষ লাখুটি। বাক্সাৰ বৰমাৰ সমন্বয় কলা কেন্দ্ৰৰ উদ্যোগত পাঁচদিনীয়া সত্ৰীয়া আৰু ভোৰতাল নৃত্য কৰ্মশালা এই প্ৰশিক্ষণ শিবিৰত প্ৰশিক্ষণ প্ৰদান কৰিছে নলবাৰী সত্ৰীয়া নৃত্যশিল্পী ঈশ্বৰ ৰাজবংশীয়ে। ৰাজমাই বানাক্ৰান্ত ৰাইজৰ মাজত শিৱসাগৰ কিন্নৰ সমাজে বিতৰণ কৰিলে বান সাহায্য। বানত ক্ষতিগ্ৰস্ত বহুসংখ্যক পৰিয়ালৰ মাজত কিন্নৰসকলে বিতৰণ কৰিলে কাপোৰ চাউল আলু পিঁয়াজ তেওঁলোকে ধৰি বিভিন্ন সামগ্ৰী। নগাঁৱৰ কুমাৰগাঁৱত অভিনয়ৰ প্ৰশিক্ষণ কৰ্মশালা। চম্পাৱতী পৰিয়া সাংস্কৃতিক গোষ্ঠীয়ে শিশুসকলক অভিনয়ৰ প্ৰশিক্ষণ দিয়াৰ বাবে আয়োজন কৰিছে এখন কৰ্মশালা। কৰ্মশালাত অংশগ্ৰহণ বহুসংখ্যক শিশুৰ। হাফলঙত বিশ্ব জনসংখ্যা দিৱস পালন। ডিষ্ট্ৰিক্ট হেল্থ ছচাইটিৰ উদ্যোগত জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত পালন কৰা হৈছে বিশ্ব জনসংখ্যা দিৱসৰ অনুষ্ঠানত যুটীয়া সঞ্চালককে ধৰি উপস্থিত থাকে বহু চিকিৎসক আৰু নাৰ্ছ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়।